আছে না? বঢ়িয়া বঢ়িয়া বঢ়িয়া। আৰু আমাৰ জুবিন দাক চাবলৈ সবেই আহিছে, হয়নে নহয়? আমি আমাৰ অসমৰ নাম কৰা গায়ক তেখেতক চাবই লাগিব নেকি? ৰাতি 2টা বাজিলেও চাই যাম, কি কয়? আমি ৰাতি 2টা বাজিলেও আমি জুবিন দাক চাই যাম। আমাৰ কুমুদি ছাৰহঁতে আছে আৰু ছাৰহঁতৰ ওচৰত আহিলোঁ। আৰু বসন্তী পূজা আজি শেষ না ছাৰ, আৰু একদিন আছে আমাৰ, আৰু একদিন আছে, মোটামুটি 10 দিনীয়া কাৰ্যসূচী না ছাৰ। আজি 9 দিন গেলে বুলি ক'ব লাগিব, আজি 9 দিন। আৰু আমাৰ জুগিন দা আজি আহিব, আৰু আমাৰ অসমৰ তেখেতে আহিলে মানে আমাৰ মানুহ বহুত হৈ যায়, জাগা অলপ কম হয় না ছাৰ? হয় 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 দিয়ক, যি হওক মানুহ বহুত হৈছে, আৰু হ'ব যেন লাগিছে, আৰু হ'ব আহিলে। দেখাই দিছো আমাৰ কুমুদি মানুহ হয়, তেওঁৰ কুমুদি মানুহ আমাৰ ছাৰতে আছে। আৰু ছাৰ এনেই আমাৰ 5 দিনীয়া পূজা হয়, শতবৰ্ষ হিচাপে আমাৰ 10 দিনীয়া পূজা হৈছে, 10 দিনীয়া কৰিছে, গতিকে আমি প্ৰতি বছৰৰ পৰা আৰম্ভ কৰি দশমীলৈকে পূজা কৰিছোঁ আমি। কালি অহাকালি আমাৰ দশমী, অহাকালি আমাৰ শেষ হ'ব, শেষ হ'ব, হয় ঠিক আছে। আমাৰ সকলোৰে আপোন জুবিন গাৰ্গ, হয় হয়, তেখেতে আহিব, ভাল লাগিব, আমাৰ লাগিব, তেখেতে 2 এষাৰ গান গালে আমাৰ ভাল লাগিব, বহুত ভাল লাগিব, ঠিক আছে ছাৰ, ভাল লাগিল, থেংক ইউ ছাৰ, ভাল ভাল। আমাৰ দাদাহঁতক, আমাৰ দাদাহঁতক দেখাই দিছোঁ, দিয়ক দিয়ক দিয়ক, চবকে দেখাই দিছোঁ, চবকে দেখাই দিছোঁ। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল MD কালেকশ্যন ব্লগ। আৰু মই আহিছোঁ আজি টিহুত, আৰু টিহুত বসন্তী পূজা হৈ আছে, আৰু বসন্তী পূজাৰ আমাৰ গায়ক জুগিন দা আহিব, আৰু আমি তাকে চাবলৈ আহিলোঁ গাইজ। আৰু আপোনালোকে চাই থাকিব, আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু মই অলৰেডি সোমাই আহিলোঁ ভিতৰত, আৰু যিহঁতে আছে, কি খবৰ আপোনালোকৰ, ভাল না? একদম ভাল লাগিছে। আৰু আমাৰ জুগিন দা আহিলে ভাল লাগিবই, হয়নে নহয়? বেলেগ গায়ক আহক আহিল একদম, মানে তেখেতৰ কাৰণে ৰখি থাকিব, আগে ৰাতিপুৱাই দিম, চাই যাম নেকি? দিয়ক দিয়ক দিয়ক, ভাল লাগিছে আপোনালোকক, ঠিক আছে, দেখাম সব। আমাৰ ছাৰহঁতে আছে, ছাৰ কেনে লাগি আছে, ভাল লাগি আছে না? বঢ়িয়া বঢ়িয়া, অঁ চবেই আছে, বঢ়িয়া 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 বঢ়িয়া, চবকে দেখাই দিছোঁ, চাই লওক। আমাৰ টিহু টিহু বসন্তী পূজাৰ ইয়াতে 10 দিনীয়া কাৰ্যসূচী, আৰু তাতে মানুহ চাই লওক, আৰু আমাৰ দাদাহঁতে আছে, ঠিক আছে ঠিক আছে, চবকে দেখাই দিছোঁ দিয়ক, চবকে দেখাই দিছোঁ, আৰু আৰু দেখাবলৈ চেষ্টা কৰি আছোঁ। কি খবৰ, ভাল লাগি আছে না? বঢ়িয়া লাগি আছে, আমাৰ জুবিন দা আহিব, ভাল লাগিবই, হয়নে নহয়? অঁ দিয়ক দিয়ক, জুবিনদা জুবিনদাৰ কাৰণে আমি ৰখি আছোঁ, হয়নে নহয়? অঁ জুবিনদা জিন্দাবাদ। হয়, আমাৰ বাইদেউ চব কি ধুনীয়াকৈ আহিছে, আৰু আমাৰ জুবিনদাক চাবলৈ আমি তলৰ মানুহখিনি চাই লওক, পিছফালে বেছি মানুহ আছে, চাই লওক, ইফালে চাই লওক, পিছফালে বেছি মানুহ আছে, চাই লওক, পিছফালে বেছিকৈ আছে মানুহ, আগফালতকৈ পিছফালে বেছিকৈ মানুহ আছে, আৰু দেখাই দিছোঁ আপোনালোকে, চাই লওক কিমান মানুহ আছে পিছফালে, চাই লওক। আমাৰ বাইদেউহঁতে আহিছে আৰু ৰখি আছে, ৰখি আছে, তেখেতৰ কাৰণে ৰখি আছে, আহিলেহে ভাল লাগিব, চবৰে ভাল লাগিব। ভিতৰ ফালে অকণমান সোমাই যাওঁ, আৰু ৰখি আছে, লাগে ৰাতিপুৱাই দিম, কিন্তু চাই যাম, হয়নে নহয়? চাবৰ কাৰণে, অঁ দিয়ক দিয়ক, ভাল লাগিছে, চবকে দেখাই দিছোঁ, অঁ বহুত ভাল লাগিছে আমাৰ বাইদেউহঁতক, আৰু ময়ো দেখাই দিছোঁ আপোনালোকক, চবকে চাওক, আমাৰ বাইদেউহঁতে কিছু বহি আছে, আৰু আগৰখিনি দেখাবলৈ চেষ্টা কৰিম। আমাৰ জুগিন দা আহিলে আৰু দেখাই আছোঁ গাইজ, চাই থাকক আপোনালোকে, কৰিম, এইটো চাই লওক, ষ্টেজটো চাই লওক, ষ্টেজত কিমান মানুহ আছে। আৰু বাইদেউ কেনে লাগি আছে আপোনালোকৰ আহি কেনে? বসন্তী পূজাটো চাবলৈ আহিব লাগে, আৰু জুগিন দা আহিছে, আহিবই লাগিব, হয়নে নহয়? আৰু আমাৰ ভণ্টি ভণ্টিহঁতে বাইদেউহঁতে চবেই আহিছে, চাই লওক, আৰু ভণ্টিহঁতক দেখাই দিছোঁ, চাই লওক কিমান কিমান মানুহ হৈছে, চাই লওক, চাই লওক, দেখাই দিয়ে, ঠিক আছে ঠিক আছে, তাৰে দেখাবলৈ চেষ্টা কৰিম, আৰু চাই লওক মানুহ, চাই লওক কিমান মানুহ আছে, আৰু চবকে দেখাই দিছোঁ, আমাৰ ভাইটি ভণ্টি চবকে, অঁ তুলিছোঁ তুলিছোঁ। এইয়া বাইদেউ কি খবৰ আপোনালোকৰ, কেনেকৈ লাগি আছে আহি কিনে? বসন্তী পূজা ডেইলি বছৰে আহে না আপুনি? ডেইলি বছৰে আহে, আৰু আমাৰ ইয়াতে ডাঙৰ ডাঙৰ গায়ক আহে, তাৰ কাৰণে ভাল লাগে আৰু, হয়নে? ভাল লাগে আৰু, নাম কৰা আমাৰ, ক'ৰ পৰা আহিছে আপুনি? ভাল ভাল দিয়ক, ভাল ভাল, চবকে দেখাই দিম, মানুহ চাই লওক কিমান মানুহ আছে, চাই লওক চাই লওক, চাই লওক কিমান মানুহ আছে, চাই লওক চাই লওক চাই লওক, দেখাই দিছোঁ গাইজ, চবেই আছে, আৰু আমাৰ জুগিন দাক চাবলৈ বহুত মানুহ আহিছে, বহুত মানুহ আহিছে, লওক মানুহ চাই লওক, আমাৰ ভণ্টিহঁতক চাই লওক, ভণ্টিহঁতক চাই লওক, ভণ্টিহঁতক, বা বঢ়িয়া বঢ়িয়া, ভাল লাগিছে ভাল লাগিছে, কেনেকুৱা লাগিছে আহি কেনে, ভাল লাগিছে না? বঢ়িয়া বঢ়িয়া বঢ়িয়া, আৰু আমাৰ জুগিন দাক চাবলৈ চবেই আহিছে, হয়নে নহয়? চাবই লাগিব নেকি? ৰাতি 2টা বাজিলেও চাই যাম, কি কয়? আমি ৰাতি 2টা বাজিলেও আমি জুগিন দাক চাই যাম, আৰু চাবলৈ বহি থাকিম নেকি? যেতিয়ালৈকে নাই বহিয়ে থাকিম, ৰাতিপুৱাই দিম, অঁ দিয়ক দিয়ক, ভাল লাগিল ভাল লাগিল, চবৰ লগতে কথা আছে, দিয়ক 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 দিয়ক, চবকে দেখাই দিছোঁ, চবকে দেখাই দিছোঁ, চবকে দেখাই দিছোঁ, হাই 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 হাই, ভাল ভাল ভাল, ভাল লাগিছে ভাল লাগিছে, দিয়া দিয়া দিয়া, কি খবৰ তোমাৰ, টোপনি লগা নাই, টোপনি লগা নাই, গোটেই ৰাতি বহি যাবা, অঁ দিয়া দিয়া দিয়া, ভাল লাগিছে, কি খবৰ আপোনালোকৰ, ভাল না? বঢ়িয়া বঢ়িয়া, বাইদেউহঁতৰ ভাল না? অঁ
সবরে ভাল সবরে ভাল সবকে দেখাবলে চেষ্টা করিম দিয়া দেখাবলে চেষ্টা করেছো সব সবকে দেখাই দিছো চাই লোক বাবুহতে আহিছে দিয়ক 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 বাইদেউ সব কি ধুনিয়াকৈ টাটা দিছে আৰু এনেকৈ ফূৰ্তি থাকিব লাগিব মানুহ মনৰ ভিতৰত তেতিয়া ভাল লাগে হয়নে নহয় অসমখন আগুৱাই লৈ যাব লাগে মনত ফূৰ্তি থাকিলে আগুৱাই যাব হয়নে নহয় চবেই মিলি কেনে যাব লাগে ঠিক আছে বাইদেউ ঠিক আছে ঠিক আছে ঠিক আছে বাইদেউ ভাল লাগিল আমাৰ বাইদেউক দেখাই দিছোঁ আৰু চবকে দেখাই দিছোঁ আৰু আৰু চবকে দেখাই দিছোঁ আমাৰ বাইদেউ তামোল খাই আছে ৰাতি জাগি থাকিলেতো তামোল খাবই লাগিব হয়নে নহয় বাইদেউ তামোল খাই আছে ঠিক খবৰ ভাল না দিয়া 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 চবকে দেখাই দিছোঁ ঠিক আছে ঠিক আছে ঠিক আছে ঠিক আছে দাদা ঠিক আছে ঠিক আছে সবকে দেখাই দিছোঁ চাই লোক সবেই আছে সবেই আছে সবেই আহিছে ভাল লাগিছে আমাৰ জুগিনদাক চাবলৈ সবেই আহিছে হয়নে নহয় হয় হয় দিয়ক ঠিক আছে আজি সংস্কৃতিখন কিয় বিশেষ আকৰ্ষণ অসমৰ জনপ্ৰিয় শিল্পী আমাৰ সকলোৰে হিয়াৰ অমথু জুবিন গাৰ্গ আমাৰ মাজত আহি পাইছেহি কিছু সময় পিছনে আমাৰ সকলোৰে জনপ্ৰিয় শিল্পী মৰমৰ শিল্পী জুবিন গাৰ্গৰ সংগীত অনুষ্ঠানত আগবঢ়া সকলকে ধন্যবাদ আৰু বাসন্তী পূজাৰ বহুত বহুত আন্তৰিক অভিনন্দন লগতে নৱবহাগৰ নতুন আগন্তুক বহাগৰ Oh.
ফেকচন প্রতিযোগিতা প্রথম পুরস্কার